guys, welcome to my new Android blog. আজি মানে আমাৰ ছোৱা এটা নতুন মেহমান আহিছে। হেই মেহমানটো কাৰণে আমি আজি চিকেন আনিছো। তো কাক কেমা দেখো মোক চিকেন আনিছো। এই চিকেনটো বনাম আপোনালোকে চাওক। আহক আই নিগনি ঘৰ আজি দিয়া সব তাৰমানে ৰেডি কৰিলো। তাৰপিছত ৰেডি চেডি কৰি আমি এটা মাংসটো পৰিয়াগা থলো। মাংসটো দেখাই দিব মই হেৰি দিম। এটা হালি দিলো ফাৰ্ষ্ট টাইম পৰিয়াগা हाली तो दिल कम तरपते मसला बाटी आम मानने मसला बाटी मसला बाटी इतने मानने मसला तो अलग थोड़ा थोड़ा बस थोड़ा थोड़ा मसला तो दिल जीरा पाउडर दिल ना ये तो जीरा पाउडर ये तो दिबो लगे खाने में स्वाद आ जाएगा। एक एरिया ये है गरम मसाला। गरम मसाला है और ये है धनिया पाउडर। इसको हम थोड़ा मिक्स करते हैं ऐसे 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 इनको जब मैंने आनी मिक्स कोई लो इतना मैंने काला तो आई बहुत ये थे मांग कर तो हम ये ना कहा खानी दिल्ली बढ़िया था। ठीक है तो इस वाले सब गाना तो इस वाले सब गाना था कौन सा इतना मैंने खोई गोल आरु सब खोई गोल मैंने तो मिस कोई लो आरु इतना मैं गैस तो जला मारू गैस तो जला ही क्या বহুত লেতেৰা হৈছে এদিন চাফা কৰিব লাগিব। নতুন কুক না গেছটো দি দিলো তাৰপিছত পানীটো কোঁ যাব আৰু পানীটো কোঁ যাব এতিয়া মানে পানীটো হোঁ যাবলৈ ৰখি আছো আৰু পানীটো হোঁ গ'লে আমাৰ তেলটো দি দিম এতিয়া আর মাংস তো চাই লোক আমার চৌপতি গরম মানে এতিয়া লোহাটো অলপ গরম হয় তারপর অল মিঠা কি মাল এটু বে অবিহন নব মাস্টার অয়েল নতুনকে মাল আছে এইবিলাক বহুত দাম এইবিলাক চালা পাই গেছি এতিয়া মানে সব হয়ে গল এটা সব হয়ে গেল মাংস গ্যাস গ্যাস দিল এটা চিকেন দিল আর এটা ধনিয়া এটা লাস্ট টাইম দিম আর এটু পেঁয়াজ এটু হল সালা আমার এটু হওয়ার আনিব সব রেডি আর এটা আপনার প্লেট নাই নাকি না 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 এইগুলো পুরো পরিষ্কার হয়ে আছে আর এটা তেল তো দিম এটা মানে তেল তো দিম ডোরাটো গরম হয়ে গেছে কি মান পরিমাণে দিব তেল তো আর মাংস হিসাব কথা খোৱা সেইটোহে টেনচন লৈছে তই ৰাতিপুৱা খাব লাগিব খাব পাবি দে তেল দি দিলো মাত্ৰ এতিয়া আৰু এতিয়া হ'ব আমাৰ পৰিশ্ৰমৰ মাংস কেনে লাগে কিবা মোৰ মায়ে শিকাইছিল মানে এইটো মায়ে শিকাইছিল আজি মানে মায়ে শিকোৱা বস্তু সিহঁতৰ আগত মই টেষ্ট কৰিম মানে আজি মই সিহঁতক খোৱাটো দেখাই দিম তাৰমানে কি বেলেগ মাল কেমেৰামেন কিন্তু বেলেগ মাল ই ছোৱালীক কিন্তু বেলেগ বেলেগ চেনি দিব পাৰি ই বেলেগ মাল এবলা মাংস এতিয়া তেলটো গৰম হৈছে না চাই দে আমাৰ ৰুমত মানে ফকটীয়া গায়ক আছে তাৰ নাম হ'ল জুবিন প্ৰেমী সি মানে জুবিনক বহুত ভাল পায় সেইকাৰণে জুবিনৰ কাৰণে সি যিকোনো কৰিব পাৰে আৰু তেলটো গৰম হৈছে মজি কৰিম আৰু মজি মজি বনা মজিলে আমি মাংস এতিয়া মাংস মাংসটো ভাল হবনে মন কথা জানে
আমি কেনে জানি হিমন্ত জানিব এইটো আমি বঙাইছে হওঁ বেলেগ আঞ্জা বনালো তাই কিন্তু কেলা একদম কৈছো না বেলেগ বনাই দিলো বে বিয়াত মোক মোক আনি তৰকাৰী বনাবা মাত বি গম পাইছা বিয়াতে বনাই দিম বুঝা বহুত আগ পাই থাকা নাই যি কৰি আছা ভালকৈ নকৰা কিয়া তই বুজি নাপায় সেইকাৰণে নিগিনি খোৱাত তোক ভাল লাগে মোক গম পাইছা তৰকাৰী চা তই এতিয়া বাকী বাকী আঞ্জা এতিয়া হৈয়ে গ'ল মানে এতিয়া ধুনীয়াটো দিব আছে ধুনীয়াটো দি দিলোঁ আঞ্জাত ধুনীয়াকৈ আঞ্জাটো হৈ গ'ল আৰু আৰু এতিয়া আঞ্জাৰ কালাৰ কেনেকুৱা হ'লে কমেণ্ট কৰি জনাব ফাইনেলি আমাৰ আঞ্জা হৈ গ'ল ক্লিয়াৰ আঞ্জা ক্লিয়াৰ হৈ গ'ল মানে আমাৰ নিগিনি খোৱা বৰ্তমান খেলাত অৱস্থিত মানে খেলাত ব্যস্ত হৈ আছে খেলি আছে মানে সেইকাৰণে মই ভিডিঅ'টো হেৰি কৰিলোঁ আঞ্জাটো এনেকৈ দেখাই দিলোঁ কেমেৰামেন যিহেতু নাই চ' এইবাবে আঞ্জাটো দেখাই দিলোঁ আৰু এতিয়া আৰু কি কৰিম আৰু এতিয়া আঞ্জাটো হৈ গ'লে যদি খামে খাবই লাগিব চ' বাই বাই